ধেমাজি জিলার জোনাই মহকুমার অন্তর্গত সিমেন চাপরি বিহুতলি বাকরিত আজি বিশ্ব পরিবেশ দিবসর দিনা আমার সিমেন চাপরি তথা জোনাই মহকুমার টাই আহোম যুব পরিষদ অসম লগতে ছাত্র মুক্তি সংগ্রাম সমিতির যুটিয়া উদ্যোগত যৌথ উদ্যোগত আজি এই বিশ্ব পরিবেশ দিবসর দিনা বৃক্ষরোপণ কার্যসূচী এটা লওয়া হয়েছে। ইয়াতে আমার সিমেন চাপরি অঞ্চলের বহুকেটা অনুষ্ঠান প্রতিষ্ঠানত বৃক্ষরোপণ কার্যসূচী ইতিমধ্যে চলি আছে। তার সংগতি রাখি আজি আমার ইয়াতে সমবেত হওয়া আমার সিমেন চাপরিবাসী রাইজ তথা বহুকেটা সংগঠনের কর্মীবৃন্দ আমার ইয়াতে উপস্থিত আছে। লগতে আমার উপস্থিত আছে জ্যেষ্ঠ নাগরিক সন্থাও আমার ইয়াতে উপস্থিত আছে। আমি এতিয়া আজি এই বিশ্ব পরিবেশ দিবসের দিনা বিশ্ব পরিবেশলৈ যিটো আমার ভাবুকি কহিয়াই আনিছে, যিটো পরিবেশ আমার বিনষ্ট হয়েছে, তার ফলত আজি আমার মানব জাতির যি ধ্বংসর পথলে গৈ আছে, যি বিপদর সন্মুখীন হবলগীয়া হয়েছে, তার সংগতি রাখি আজি মই আমার এই সিমেন চাপরি টাই আহোম যুব পরিষদর প্রচার সম্পাদক লক্ষ্য সমুয়াক মই তেখেতক ওচৰলৈ মই যাবলৈ চেষ্টা করিম। তেখেতক মই পুনচাতে এটা প্রশ্ন কৰিবলৈ ওলাইছোঁ। আমার এতিয়া বিশেষকে সিমেন চাপরি এই অঞ্চলবাসীর যি আমার সিমেন নদী, আমার সকলোৱে এখন পরিচিত নদী, আর এই নদীখনের বুকুয়েদি আমার যি জলরাশি অরুণাচল প্রদেশের পাহাড়ের বই আহি আমার সিমেন চাপরি অঞ্চলের মাজেদি বই গৈ ব্রহ্মপুত্রত পৰিছে। কিন্তু আজি এই সিমেন নদীখনেরও ভবিষ্যৎ বৰ দুখলগা দিশত পরিণত হৈছে। ইয়াতে সিমেন নদীর যি চেনেল, যিটো নেকি বৈ যোৱা সুতি, সেই সুতিটো আজি তার বুকু বালিৰে উপচাই পেলাইছে। কারণ ইয়াত বিশেষকে এটা ইয়াৰ প্ৰতিক্ৰিয়াৰ কাৰণে এইটো হবলৈ পাইছে। আজি আমাৰ এই সিমেন নদীর বুকুত কিছুমান অপদস্ত, কিছুমান অর্থলোভী মানুহে আহি আজি ইয়াত বৃহৎভাৱে অবৈধভাৱে খনন কাৰ্য চলাই আছে। আৰু এই খনন কাৰ্য চলোৱাৰ পৰিপ্ৰেক্ষিতত আজি সিমেন নদী গতিধাৰাৰ এটা বিপদ গামী হবলৈ গৈছে। এই ক্ষেত্ৰত আমাৰ টাই আহোম যুৱ পৰিষদৰ প্ৰচাৰ সম্পাদক আপোনালোকে যিহেতু এই অঞ্চলৰ বিশেষকে আপোনালোকে এই অঞ্চলৰ সকলো দিশ আপোনালোকে চোৱা চিতা কৰি আছে, আপোনালোকে ইয়াৰ বিশেষ অভিভাৱক হিচাপে আপোনালোকে দল সংগঠনে থাকিও আজি সিমেন নদীৰ এই পৰিৱেশটো হোৱাৰ ক্ষেত্ৰত আপুনি কি ক'ব? হয়, বিশেষকৈ আমাৰ সিমেন চাপৰি অঞ্চলৰ তথা আমাৰ প্ৰাণবিন্দু সিমেন নদীৰ যি গৰা খহনীয়া অবধ, যিটো শিলৰ কুঁৱাৰীৰ বেহা বেপাৰ, এইবিলাক ক'বলৈ গ'লে সঁচাকৈ আমি দুখ লাগে। কিছুমান দুশ্চক্ৰই গোপনে চৰকাৰৰ লগত মিতিৰালি কৰি যিখিনি সিমেন নদীৰ ভাৰসাম্যলৈ, সিমেন নদীৰ তথা দুইপাৰত থকা জনবসতি গাঁওসমূহলৈ বিপদ মাতি আনিছে, নিতান্তই ক'বলৈ আমাৰ দৰকাৰী কথা, চিন্তা কৰিবলগীয়া আমাৰ দৰকাৰী কথা। আমি সিমেন চাপৰি তথা আমাৰ জোনাই মহকুমাৰ টাই আহোম যুৱ পৰিষদ লগতে সিমেন চাপৰি আঞ্চলিক ছাত্র মুক্তি সংগ্রাম সমিতিৰ বিষয়ববীয়াসকলে আমি কথাটো অনুধাবন কৰিছোঁ। আৰু অতি শীঘ্ৰে আমি বিভাগীয় কর্তৃপক্ষৰ লগত যোগাযোগ কৰি সিমেন নদীৰ যি অবাধ কুঁৱাৰীৰ বেহা বেপাৰ চলিছে আৰু সিমেন নদীৰ যি গৰা খহনীয়া সমস্যাৰ সৃষ্টি হৈছে, বিশেষকৈ পশ্চিম সিমেন চাপৰি অঞ্চলৰ অন্তৰ্গত সিমেন কৈবত্ত, দাধৰা, মাদুৰী গাঁও, ৰংকুৰিয়া, লামাজান আদি যিখিনি সিমেন পশ্চিম সিমেন চাপৰি অন্তৰ্গত গাঁওসমূহলৈ ভিভীষিকা মাতি আনিছে, সেইটো আমি অতি সোনকালেই তৎক্ষণিকভাৱে বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি আমি এটা সুন্দৰ পদক্ষেপ ল'ম বুলি আমি ইয়াৰ আশা ৰাখিছোঁ।
ইয়াতে আমাৰ আৰু উপস্থিত আছে টাই অসম যুৱ পৰিষদৰ আমাৰ সভাপতি প্ৰণৱ কুমাৰ সন্দিকৈদেৱ। আপুনি এই ক্ষেত্ৰত কি ক'ব? চিমেন নদী যিটো গৰাখহনীয়া ভয়াৱহ এটা ভৱিষ্যতলৈ গৈ আছে, সেই দিশত আপুনি কিবা এটা? এই ক্ষেত্ৰত মই ক'ম যে চিমেন নদীৰ যিখন মুখ আমাৰ অৰুণাচল পৰ্বতৰ পৰা যি নৈ ওলাই আহিছে মুখখন, তাত বৰ প্ৰকাণ্ড প্ৰকাণ্ড শিল আছিল, আমি এটা সময়ত দেখি প্ৰত্যক্ষ কৰিছিলোঁ। এই শিলবিলাক এতিয়া এই দুষ্কৃতিকাৰীয়ে ঠিকাদাৰসকলে কি কৰিছে, ইয়াত মানে খনন কাৰ্য লগাই দিছে আৰু শিলবিলাক ভাঙি ভাঙি ইয়াত মানে কোৱাৰী বহাই ইয়াৰ পৰা লৈ গুচি গৈছে। সেই মুখখন বহল হৈ গৈছে, বহল হোৱাত কি হৈছে, পানীবিলাকৰ ভাৰসাম্য নাইকিয়া হৈছে। যে দুয়ো কাষে অকল একাষে নহয়, ইটো দীপা ছাইডৰ গাঁওবিলাককো ভাঙি চিঙি চুৰমাই কৈছে। আমাৰ এইফালেতো গৰাখহনীয়া কৰি বহু মানে বেঘৰ হৈছে, গৰাখহনীয়া লোক মানে ইয়াৰ পৰা উঠি যাবলগীয়া হৈছে। চৰকাৰে কিন্তু এই ক্ষেত্ৰত একদম চুপচাপ হৈ আছে, কোনো এই ক্ষেত্ৰত মানে কোনো হস্তক্ষেপ লোৱা নাই। আমি তাকে টাই আহোম যুৱ পৰিষদ আৰু ছাত্ৰ মুক্তি সংগ্ৰাম মানে সমিতিয়ে আমি যৌথ উদ্যোগত আমি এইটো চিন্তা চৰ্চা কৰি আছোঁ আৰু আমি বিভাগীয় কৰ্তৃপক্ষৰ লগত আমি অতি সোনকালে অতি শীঘ্ৰে আমি এই বিষয়ে আমি তৎকালীন মানে এই দুষ্কৃতিকাৰীক হস্তক্ষেপ কৰিবৰ কাৰণে আমি অনুৰোধ জনাম। এই আমাৰ মতামত। আৰু আমাৰ ইয়াতে উপস্থিত আছে আমাৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি লক্ষ্য চুতীয়াদেৱ। তেখেতে এই চিমেন নদীৰ গৰাখহনীয়া বিষয়ে কিবা ক'ব নি চমুকৈ? সৰ্বপ্ৰথমে আপোনালোকৰ নিউজ চেনেললৈ আমাৰ সংগ্ৰামী অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে আজি 5 জুন তাৰিখ আপোনালোকে সকলোৱে জানে, আজি আমাৰ বিশ্ব পৰিৱেশ দিৱস। বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি আমাৰ সীমেনচাপৰি আঞ্চলিক ছাত্ৰমুক্তি সংগ্ৰাম সমিতি জোনাই 26 জন টাই যুৱ পৰিষদৰ সহযোগত আমি আজি বৃক্ষৰোপণ কাৰ্যসূচী এটা হাতত লৈছোঁ। এই বৃক্ষৰোপণ কাৰ্যসূচীটো আজি এই কাৰ্যসূচীটোৰ জৰিয়তে আমি চৰকাৰলৈ এটা বাৰ্তা পঠিয়াবলৈ বিচাৰিছোঁ, ৰাইজলৈ এটা বাৰ্তা পঠিয়াব বিচাৰিছোঁ। আমি যাতে আমাৰ যিসকল যিবিলাক মানে বনাঞ্চল আছে, অবৈধভাৱে তাত আমাৰ গছ গছনি কাটি চোৰাং বেপাৰীসকলে কাঠৰ অবৈধ বেপাৰ চলাই আছে, অতি শীঘ্ৰে এইবিলাক বন্ধ কৰিব লাগে। আৰু আমাৰ চিমেন নদী যোনটো অবৈধভাৱে খনন কাৰ্যসূচী চলি আছে, অবৈধভাৱে আমাৰ গাঁৱলীয়া ভাষাত ক'বলৈ হ'লে যিসকল চোৰ বুলি ক'ব লাগিব, এতিয়া তেখেতলোকে মানে অবৈধভাৱে যিবিলাক কাণ্ড কাৰখানা কৰি আছে, আজি তেওঁলোকলৈ আমাৰ জোনাই 26 জনৰ টাই যুৱ পৰিষদ লগতে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ ফালৰ পৰা তেখেতসকললৈ আজি এটা সকীয়নি দিব বিচাৰিছোঁ। আজিৰ দিনৰ পৰা তেওঁলোকে সুচীয়া হওক, চিমেন নদীত অবৈধভাৱে কোনো বেপাৰীয়ে ইয়াত খনন কাৰ্য কৰিব নোৱাৰিব, অন্যথা আমি তেখেতলোকৰ ওপৰত বেলেগ ব্যৱস্থা ল'ম। আৰু এই ক্ষেত্ৰত মই আজি মিডিয়াৰ যোগেদি ক'ব বিচাৰিছোঁ, ফৰেষ্ট ডিপাৰ্টমেণ্টো যদি বা প্ৰশাসন বিষয়াও যদি এইটো ক্ষেত্ৰত যদি মেনেজ হ'বলৈ বিচাৰে, তেখেতসকলৰ ওপৰতো একশ্যন ল'ম বুলি আজি আমি প্ৰতিজ্ঞাবদ্ধ হৈছোঁ। মানে গগৈ ছাৰ, আপুনি কি ক'ব? এতিয়া আজি পৰিৱেশ দিৱসৰ দিনা আমাৰ চিমেন চাপৰি বিশেষকৈ পৰিৱেশৰ ওপৰত আপুনি কিবা ক'ব নেকি? আগৰ পৰিৱেশ আৰু এতিয়াৰ পৰিৱেশৰ মাজত মানে পৰিৱৰ্তন কেনেকুৱা আপুনি দেখে? হয় হয়, আজিকালি এতিয়া বৰ্তমান অৱস্থাত আমাৰ চিমেন চাপৰি যিটো অঞ্চল, এই অঞ্চলটোত বিভিন্ন ধৰণৰ গছ গছনি, পশু পক্ষী ইত্যাদি বনৰীয়া মহলৈকে আছিলে। হয়, কিন্তু যেতিয়া মানুহ ইয়াত বিভিন্ন জিলাৰ পৰা আহিবলৈ ধৰিলে, আহিবলৈ ধৰাৰ পৰা মানুহে ঘৰ দুৱাৰ সকলোবিলাক মানুহ বহি বসবাসৰ উপযোগী হ'ল। উপযোগী হোৱাৰ পৰা আমাৰ এই অঞ্চলৰ জনাঞ্চল ভৰি পৰিলে। জনাঞ্চল ভৰি পৰাৰ পিছত আমাৰ
যিবিলাক বনৰীয়া পশু পক্ষী আছিল সেইবিলাকে আমাৰ জনা অঞ্চলৰ পৰা আঁতৰি গ'ল। তাৰপিছত আমাৰ যিখিনি খিমেন চাপৰিত বিভিন্ন ধৰণৰ গছ গছনি আছিলে, অৰ্থাৎ এইখিনি প্ৰাকৃতিকভাৱে হোৱা, ইয়াৰ উপৰিও প্ৰাকৃতিকভাৱে হোৱাৰ থকাৰ উপৰিও আমাৰ জনবসতিসকলে যিবিলাক গছ গছনি ৰুইছে সেইবিলাক হৈছে আমাৰ মানুহে ৰোৱা আৰু প্ৰকৃতিৰ সুন্দৰ পৰিৱেশ পাই গছ গছনিবিলাক আমাৰ ইয়াত হ'বলৈ ধৰিছে। কিন্তু আজি বিশ্ব পৰিৱেশ দিৱসত আমাৰ ৰাইজে এজোপা গছ কটাৰ পিছত দুজোপা যে গছপুলি ৰুব লাগে এই কথাটো আমাৰ ৰাইজৰ মনলৈ অহা নাই। গতিকে আমি ভাবোঁ যে আমাৰ চিমেন চাপৰি অঞ্চলৰ নদীসমূহৰ উপৰিও যিবিলাক গৰাখহনীয়া হৈ আছে সেইবিলাক আমাৰ পৰিৱেশেহে ৰক্ষা কৰিব পাৰিব বুলি আমি ভাবোঁ। গতিকে আমাৰ চিমেন চাপৰিবাসী ৰাইজলৈ এটা অনুৰোধ কৰিবলৈ বিচাৰোঁ যে আপোনালোকে এজোপা গছ কটাৰ উপৰি আপোনালোকে দুজোপা গছ ৰোপণ কৰক, তেতিয়াহে আমাৰ এই চিমেন চাপৰি অঞ্চলটো সুন্দৰ এক পৰিৱেশত সৃষ্টি হ'ব। যেনেকৈ ছেভ ট্ৰিজ ছেভ আৰ্থ, অৰ্থাৎ গছ থাকিলেহে মানুহ থাকিব, মানুহ থাকিলেহে আমাৰ পৃথিৱীখন ৰক্ষা পৰি থাকিব। গতিকে আমাৰ ৰাইজে ইয়াৰ ওপৰত সচেতন হওক, ইয়াকে আহ্বান কৰি মোক ক'বলগীয়া ইয়াকে লৈ সামৰণি মাৰোঁ।